আহিলে এতিয়া আমি চাহ খাব লৈছোঁ আৰু ৰাতিপুৱা চাহকাপ লাগেই নহয় লাল চাহকাপ গতিকে চাহকাপৰ সৈতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে শেষলৈকে চাই থাকিব আৰু ইছুমানো আমাৰ একদম ধুনীয়াকৈ হৈ আছে আৰু আমি তিনিওটাই বোলো চাহকাপ খাই লওঁ কাৰণ গুৱাহাটী পাবলৈ অকণমান সময় আছে বাকী ভিডিঅ'টো তেন্তে চাই থাকিব দেই আৰু আমি এতিয়া গুৱাহাটীৰ ষ্টেচনত নামি চিধাই যাব লৈছোঁ মামা মামীৰ ঘৰলৈ আৰু এইফালে আমাৰ দেখিছেনে ইছুমানো একদম মিচিকে হাঁহি মাৰিছে খুব মানে ফূৰ্তি তাৰ আৰু মামা মামীৰ ঘৰলৈ আমি প্ৰথম যাম মনো মটর ওয়ার্কস আৰু এইফালে এতিয়া আমাক ব্ৰেকফাষ্ট কৰিবলৈ দিছে তাৰপিছতে এয়া হৈছে মামা দেই মাৰ নিজৰ ককায়েক হয় এয়া অকণমান অকণমান সকলোকে দেখাই দিছোঁ মানে যিহেতু প্ৰথম ন অকণমান লাজো লাগে আৰু ভিডিঅ' কৰিবলৈ এইফালে এতিয়া গা পা ধুই ল'লোঁ তাৰপিছত কেনেকুৱা লাগিছে আহি মামী আৰু এইফালে এতিয়া বোলো অকণমান ইছুক তললৈ লৈ আহোঁ ইয়াতে মানে সৰু এখন খেলিব পৰা পাৰ্ক আছে গতিকে আমি বোলো ইয়াতে অকণমান সময় পাৰ কৰোঁ আৰু এইফালে আমাৰ ইছু মানুহ বিৰাট বেছি ভাল পাইছে আৰু কেমেৰামেন পিছে মামী দেই মামী বিৰাট বেছি একদম ফ্ৰেণ্ডলি হয় আৰু বিৰাট বেছি মানে ফূৰ্তি কৰি থাকে এনি টাইম মানে হাঁহিয়ে থাকে বুলি ক'ব পাৰি তাৰপিছত এইফালে মা আৰু ইছুৰ লগত থাকি মানে আমিও বাচ্চা নিচিনা হৈ গৈছোঁ দুয়োজনীয়ে আৰু বিৰাট বেছি ভালো লাগিছে দেই এইবিলাক কৰি মেলি খেলি তাৰপিছতে ভিডিঅ'টো চাই থাকিব আৰু কেনেকৈ সময়কণ পাৰ কৰোঁ সেয়াকে আপোনালোকক অকণমান অকণমান দেখাই থাকিম আৰু আচলতে মামা মামী বিন্দাসপুৰা আৰু এটা ল'ৰাও আছে বাৰু তাৰ নাম হৈছে সুনু সি টিচাৰ কৰি আছে গতিকে সি স্কুলৰ পৰা আহিলেহে দেখা পাব আৰু ভিডিঅ'ত আৰু বৰ লাজ কৰে দেই অকণমান হ'লেও মই দেখাবলৈ চেষ্টা কৰিম এইফালে আমাৰ মামী এয়া আজি মামীহঁতৰ ঘৰলৈ আহিছোঁ এটা কি জেগা আছিলে মামী জেগাটোৰ নাম বামুনী মৈদান গুঞ্জন গুঞ্জন টাৱাৰ মামীৰ ফ্লেটটোৰ নাম দেই এয়া বাবা আৰু এইফালে এতিয়া আমি ৰাস্তাফালে অকণমান ওলাই আহিছোঁ মামীয়ে মানে আমাক এনেই আৰু কিবা কিবি দেখাবলৈ লৈ আহিছে ক'ত কি কি আছে ওচৰতে তেনেকৈ মানে দূৰত যোৱা নাই খোজকাঢ়িয়ে এইফালে অকণমান তাৰপিছত আমাৰ ইছুমানে যে বিৰাট বেছি মানে ভাল পাইছে সি আচলতে বেচেৰা গমেই নাপায় ক'ত আহিছোঁ কি কৰিছোঁ মানে অকল ঘৰৰ মানুহকেইটা দেখিছে আৰু সেয়াই তাৰ বাকী ভিডিঅ'টো আপোনালোকে চাই থাকিব দেই শেষলৈকে
আৰু এতিয়া আমাৰ দুপৰীয়া ভাত হৈ গ'ল মামীহঁতৰ ঘৰত আৰু কি কিনো আইটেম আছে অকণমান দেখাই দিওঁ বোলো এফালে দাইল লগতে কুকুৰা মাংস মাছৰ জোল টেঙা দি তাৰপিছত মাছ ফ্ৰাই কচু পিটিকা আকৌ ডাংবডি ভাজি আচলতে যিখিনি বনাইছে মানে বিৰাট বেছি সোৱাদ লগা প্ৰত্যেকটো বস্তুৱে আচলতে বহুত ধুনীয়া বনাইছে আৰু ভোকো লাগি আছিলে যিহেতু একদম চুচি বাচি ভাতকেইটা খাইছোঁ দেই বিৰাট বেছি ভাল লাগিলে খাই আৰু মানে কি ক'ম আৰু বহুত ধুনীয়াকৈ বনাইছে ভাত সাঁজ আৰু কিছু খোৰাক মাতা খোৰাক তাতা দি দিয়া আৰু এতিয়া এফালে আমি ওলাই মেলি ৰেডি আমি যাব লৈছোঁ এতিয়া হোটেল তাৰপিছতে অকণমান বোলো ভিডিঅ' কৰি সকলোকে দেখাই দিওঁ কাৰণ স্মৃতি হিচাপে যিহেতু থাকি যাব তাৰপিছতে এইফালে আমাৰ সোণুৱে আকৌ আহি ইছুৰ লগত পূৰা খেলিছে প্ৰথমতে বাৰু লগ নলৈছিলে পিছত বাৰু লৈছে লগ আৰু সকলোকে এবাৰ আকৌ দেখাই দিছোঁ এয়া এইফালে এতিয়া আমি মামীহঁতৰ পৰা হোটেল পালোহি আৰু একেটা ৰুমতে আমি মানে দুখন বেড আছে এখনত এখন এয়া আৰু এখন এয়া এইফালে এতিয়া আমাৰ ইছু কৰি আছে আৰু এতিয়া অকণমান ৰেষ্ট কৰি যাম আমি ফুৰি গ'লে আকৌ দেই এইফালে মা এইফালে এতিয়া আমি অকণমান ওলাই যাব লৈছোঁ আৰু এনেকৈ যাম ওলাই মেলি আছিলোঁ ইছুক খুৱাই মেলি আজৰি আৰু আমাক কেনেকুৱা লাগিছে জনাব দেই একে একে পিন্ধি এয়া তেন্তে গৈ থাকোঁ এইফালে আমাৰ মা মা ৰেডিনে ওলাই আছে এতিয়া আমি আহিছোঁ যদিও আমাৰ একদম হোটেলৰ ওচৰতে আছে যদিওখন তাৰপিছতে ভাবিলোঁ কি কিনো কালেকশ্যন আছে চাওঁচোন কিন্তু মই একো তেনেকুৱা ভাল নেদেখিলোঁ মানে মোৰ চকুত লগা মানে পচন্দ নহ'ল কিন্তু ইছুৰ কাৰণেহে লোৱা হ'ল মই ইছুৰ কাৰণে কি কি ল'লোঁ আপোনালোকক পাছত মই দেখাম তাক পিন্ধালে তেতিয়া আপোনালোকক মই দেখাই দিম ইয়াৰ পৰা কি কি ল'লোঁ আৰু এইফালে মানে সি ইমান বেছি উৎপাত কৰিছে নহয় ইটো টানিছে সিটো টানিছে আৰু